স্বামী ডক্টর মৃদুভবন নাথে মর ডিভোর্স ফাইনেলাইজ নক আকরবার আরো এগুলো ছালী এজনীর লগত বিবাহ করে যদি দেখাইছে দেখে এক্সুয়ালি আমার এটা আসল পূজা হয়েছিল আর পূজা এই যজ্ঞ করা হয়েছিল এইটো নিউজত যিটো এতিয়া অলৰেডি পাব্লিছ হৈ আছে ৰিগাৰ্ডিং দ্য ৰি মেৰেজ এইটো এক্সোৱেলি মই ইয়াৰ দ্বাৰা ক'ব বিচাৰিছোঁ যে এইটো ট'টেলি বেচলেছ নিউজ একচুৱেলি ইজ এ ফলচ নিউজ আৰু যিখিনি ফটোগ্ৰাফ অলৰেডি দেখাইছে সেইটো এক্সোৱেলি আমাৰ এটা আচলত পূজা হৈছিলে আৰু পূজাত এইটো হ'ব পৰা হৈছিলে যজ্ঞ কৰা হৈছিলে আৰু সেইটোৱেই তেওঁলোকে মানে ছেকেণ্ড মেৰেজ বুলি পাব্লিছ কৰিছে আৰু আপোনালোকে সকলোৱে জানেই যে এখন বিয়া ভেলীত তেতিয়াহে হয় বা মন্দিৰত বা য'তেই নাপাতক ইট শ্বুড বি অলৱেজ ভেৰিফাইড এইটো ক'ৰ্টত ল কৰ্ট মেৰিজ হ'লে কিবাটো ফেলি থওঁ গতিকে এইটো যোনে এইটো একচুৱেলি নিউজটো ফটো কেপচাৰ কৰি পেলাই পাব্লিছ কৰিছে তেওঁলোকৰ এটা হয়তো বেড ইণ্টেনচেনছ থাকিব পাৰে এগেইনষ্ট মি আৰু মই ভাবোঁ আদাৰৱাইজ তেওঁলোক হয়তো তেওঁলোকৰ কিবা মানসিক বেমাৰ আছে যাৰ কাৰণে এনেকুৱা ধৰণৰ কামবিলাক কৰি ফুৰে মই যোৱা মাহৰ মে' মাহৰ একত্ৰিছ তাৰিখে শুক্ৰবাৰে ভাঙাগৰ থানাত এজাহাৰ এখন দাখিল কৰিবলৈ বাধ্য হওঁ কাৰণ মোৰ স্বামী ডক্টৰ মৃদুভৱন নাথে মোৰ লগত ডিভৰ্চ ফাইনেলাইজ নকৰাকৈ আকৌ এ পুনৰবাৰ আৰু এগৰাকী ছোৱালী এজনীৰ লগত বিবাহ কৰে সেই তথ্য মোৰ হাতত পৰাৰ পিছত যিহেতু সেইটো আইনগতভাৱে পাৰ্মিচেবল নহয় বাইগেমিত পৰে সেই কথা গোটেইখিনি তথ্য মোৰ হাতত পৰাৰ পিছত মই আমাৰ ভাঁঘৰ পুলিচ থানাত এজাহাৰখন গোচৰখন দিবলৈ মই বাধ্য হওঁ দুই হাজাৰ আঠ চনত অক্টোবৰত মোৰ বিয়া হয় বিয়াখন এৰেঞ্জ মেৰেজ আছিলে এৰেঞ্জ মেৰেজ থকাৰ কাৰণে মই ল'ৰাজনক বৰ বেছি ভালকৈ জানিবলৈ নাপালোঁ বিয়াৰ ইমিডিয়েটলি পাছত মই গৰ্ভৱতী হওঁ মোৰ দুই হাজাৰ ন চনত ছোৱালী সন্তানে হয় তাৰে পাছত মই লাহে লাহে মোৰ চকুলৈ আহি পৰে যে তেওঁৰ বিভিন্ন নাৰীৰ লগত মানে অবৈধ সম্পৰ্ক তথাপিও ছোৱালীজনী মোক চাই পেলাই মই মানে তেওঁক বুজাবলৈ বা সেই তেওঁৰ এইখিনি যাতে কাৰেকশ্যন হয় বহুখিনি সময়ত বহুতখিনি ট্ৰাই কৰিলোঁ অৱশেষত দুহেজাৰ ওঠৰ চনত মই জানিব পাওঁ যে গুৱাহাটীৰ গ্ৰীণলেণ্ড এপাৰ্টমেণ্ট ৰুক্মিনী গাঁও তেওঁ ফ্লেট এটা ভাড়া কৰি তাতে তেওঁৰ পত্নী হিচাপে চিনাক্ত কৰি মহিলা এগৰাকীৰ লগত তেওঁ সহবাস কৰি আছিলে পেৰেলাইল তাৰমানে আৰু এখন সংসাৰ চলাই আছিলে সেই কথাটো যেতিয়া মই তেওঁক গৈ পেলাই সুধোঁ বা কি হৈছে কি নহৈছে মই জানিব বিচাৰোঁ তেওঁ আগৰ পৰাই খুবেই এগ্ৰেচিভ মাৰ পিত মানে নিচা সুৰাপানটো তেওঁৰ এটা দৈনন্দিন স্বভাৱ সেইবিলাক কৰি উদান্দলি মাৰ পিত অত্যাচাৰ কৰি তেওঁ দুই হাজাৰ মানে ওঠৰ চনত আমাৰ মোক আৰু মোৰ ছোৱালীক এবান্দন কৰি ঘৰৰ পৰা ওলাই যায়